Prideist Entertainment presents. পদত পৰিছা তোমাৰ কথা মাক কোৱাৰ লগে লগে মায়ে যদি মোক ছেলফিছ বুলি ভাবি লয় কিয় মই বুজা নাই ছেলফিছৰ কথা আহিল কৰ পৰা তুমি হয়তো জানা মই বহুত সৰুতেই দেউতাক হেৰুৱাইছো মোৰ মায়ে কথাটো কৈছিল মায়ে অকলশৰে মোক ডাঙৰ কৰিছে পঢ়াইছে শুনাইছে আনহাতে দেউতাক অকালতে হেৰুৱাৰ দুখ এটা মার মনত সদায় আছে বুঝিছা অর্চনা মোর দুঃখ সেইখিনিতে মই অনবরতে সাবধানে থাকিব লগা হয় মোর কথা বা কামে যাতে মাক দ্বিতীয়বার আঘাত নিদিয়ে দুলাল আহিব গছৰ পুলিকিট আনিবলে তাকে যতনাই থৈছো এ কিহৰ গছ পুলি এ বৰানী ঘৰৰ পৰা যে আনিছিল অ কি হল কওকচোন এ বহাচোন বহা কি হল মই এটা কথা ভাবিছো আমাৰ সেই ঘৰটো লাহে লাহে হবগৈ মানে সেই বহাৰুমটো আৰু বেডৰুম দুটা ভিতৰৰ ফালৰ পৰা প্লাষ্টাৰ কৰি ৰং দি আমি সোমাই ল'ম বাকী ৰুম দুটা পিছতো প্লাষ্টাৰ আৰু ৰং লাহে লাহে কৰি থাকিম তুমি কি কোৱা পাকঘৰৰ কথা নকলে দেখোন সেইটো তেনেকৈ থাকিবনে মনৰ সুখ দুখৰ কথা এষাৰ পাতিবলৈ কেতিয়াবা কাজিয়া পেচাল কৰিবলৈ মোৰতো কোনো ককাই ভাই নাই মা তোমাৰ দৰে ময়ো জানো অকলশৰীয়া বুঝিছা অর্চনা বেংগালুরুত মই বহুত চলি লগ পালো কিন্তু কতা কোনেওতো মোৰ মন চুই যাব নোৱাৰিলে অথচ তুমি বুঝিছা অর্চনা তোমাক প্ৰথম দিনা দেখাৰ পৰা আজিলৈকে মই ইমপ্ৰেছ হৈয়ে আহিছো অর্চনা তোমাৰ স্বভাৱৰ মাজত ক'ত লুকাই আছে মই মনে বিচৰা সম্পদ যি সম্পদ মই আজিলৈকে কোনো ছোৱালীৰ মাজত বিচাৰি নাপালো কিন্তু বিপদটো ক'ত হ'ল জানা মই এই কথা মাৰ ওচৰত কেতিয়াও ক'ব নোৱাৰোঁ আই মিন মই ভালপোৱা ছোৱালীজনী যে তুমি সেই কথা মই মাৰ ওচৰত কেতিয়াও উপস্থাপন কৰিব নোৱাৰোঁ তেনে কৰিলে
মায়ে হয়তো মনত দুখ পাব। জীৱনৰ আটাইতকৈ ডাঙৰ ট্ৰেজেডি হৈ ৰ'ব। অমিত আহা। আহা আহা। বাহ বাহ শান্তি, বৃহৎ আয়োজন দেখোন। একো আয়োজন কৰা নাই, আপুনি ইয়ালৈকে আহক। অহা সপ্তাহত তুমি বাংগালোৰলৈ যাবগৈ, কথাটো শুনি বেয়াই লাগিছে, সেইকাৰণে তোমাক খালী চাহ একাপকে খাবলৈ মাতিলো। ময়ো পিছে খালী চাহ খাম বুলিহে আহিছিলো, এতিয়া দেখিছো একো বেছি যোগাৰ কৰা নাই, ঘৰতে বনোৱা বস্তু খাব পাৰিবা। খাবলৈতো মই ভালেই পাওঁ আংকল, পিছে এইবোৰ সোৱাদ মই ইয়াতহে পাওঁ, বেংগালোৰলৈ গ'লেতো এইবোৰৰ সোৱাদ মই পাহৰিয়ে যাম, সেইকাৰণে মায়ে মোক এই তিনিমাহে অসমীয়া খাদ্য ঠিকমতে খুৱালে। ৰ'ব ৰ'ব আণ্টি, লুচি নালাগে, লাড়ু পিঠা আৰু চাহে দিয়ক। কিয়? মই এইমাত্ৰ মামাহঁতৰ ঘৰত ভাত খায়েই আপোনালোকৰ ইয়ালৈ আহিছোঁ, গতিকে বুজিছেই পেটত কিমান ঠাই আছে। অমিত, আকৌ তোমাক কেতিয়া লগ পাম নাজানো, হেং কৈ থওঁ, সময় সুবিধা পালে তুমি কিন্তু আমাৰ নতুন ঘৰটোলৈ আহিবা। ময়ো নাজানো কেতিয়াকে আহিম, কোম্পানীৰ চাকৰি, এবছৰৰ আগতে ছুটি পোৱাটো বৰ টান, তাৰোপৰি আৰু এটা প্ৰব্লেম আছে। কি প্ৰব্লেম অমিত? মইতো আপোনাক মাৰ কথা কৈছোঁ আণ্টি, মায়ে হেনো এবছৰৰ ভিতৰতে মোৰ বিয়াখন পাতিব। হয় নেকি? বৰ ভাল কথা, তুমি ভাল ছোৱালীয়ে পাবা, ইয়ালৈ কিন্তু আমাক মাতিবলৈ নাপাহৰিবা। মোৰ কিন্তু ইমান সোনকালে বিয়া পতাৰ ইচ্ছা একেবাৰেই নাই। অমিত, এটা কথা সদায় মনত ৰাখিবা, মাক দেউতাকৰ ইচ্ছা পূৰণ কৰিবলৈ হ'লে ল'ৰা ছোৱালীয়ে কেতিয়াবা বহুত কথাই বাদ দিব লগা হয়, বহুত ইচ্ছাও ত্যাগ কৰিব লগা হয়। তোমাৰ মাৰাক তুমি দুখ দিবা কেনেকৈ? তাৰমানে আংকেল, আপুনিও মোক ইনডাইৰেক্টলি মাৰ ওচৰত চাৰেণ্ডাৰ কৰাৰ কথাকে ক'লে নেকি? আচ্ছা, তোৰ লাডলা বেটাৰ খবৰ কি? কালি সি দুপৰীয়া আহিছিল, ভাত খাই গ'লহি বুলি, মই লগ নাপালোঁ, কিন্তু এওঁৰ আগত মোৰ এসোপামান বদনাম গাই গৈছে বুলি। হয় নেকি? কি ক'লে তোমাক? ক'লে পুলিচ অফিচাৰ এজনক বিয়া কৰাই মই বোলে সাংঘাতিক ভুল কৰিলোঁ, হিমালয়ান ব্লাণ্ডাৰ, ঘৰৰ ভিতৰতে সোমাই থাকিব লাগে, কোনো লাইফ নাই, তাতে এওঁ বোলে সৰুৰে পৰাই ঘৰখনত থাকি ভাল নাপায়, আৰু এতিয়া পুলিচৰ চাকৰি যেতিয়া সুবিধাই পাইছে, ইত্যাদি ইত্যাদি। আজিৰ বাদে কাইলৈ তই বিয়া কৰাব লাগিব, কিয় সৰু ল'ৰাৰ দৰে কথাবোৰ কওঁ বাৰু? চাই লচোন, এইখিনিতে ভৰাই দিছোঁ। কি হ'ল? ৰ'দালি আপোনাৰ চাগে মনটো বেয়া লাগি আহিছে নহয় বাইদেউ? নক'বা অজন্তা, অমিত যাবলৈ ওলোৱাৰ তিনিদিনমান আগৰ পৰাই মোৰ মনটো বেয়া লাগিবলৈ ধৰে। সেইকাৰণে হ'বলৈ লগত দি পঠাবলৈ সি খাই ভাল পোৱা বস্তুবিলাক বিচাৰি ফুৰে। তুমি ঠিকেই কৈছা অজন্তা, আমাৰ কলেজৰ চকীদাৰ সোমনাথ যে, তাৰ ঘৈণীয়েক বিজুলীয়ে খুব সুন্দৰ আচাৰ খৰিচা খাৰলি বনায়। হয় নেকি? আমাৰ কমন ৰুমত মাজে মাজে সি টেষ্ট কৰিবলৈ দিয়েহি, সঁচাই সোৱাদ হয় জানা, আমি তাক কৈ কৈ উৎসাহ দি সৰহকে বনাই বাহিৰত বিক্ৰী কৰাৰ ব্যৱস্থা কৰিবলৈ ক'লো, ঘৰতে বহি ছোৱালীজনীয়েও দুপইচামান ইনকাম কৰিব পাৰিব। সিদিনা যে আপোনালোকৰ ঘৰত খাইছিলো সেয়া? অঁ, সেয়া বিজুলীয়ে বনোৱা। ইছ ৰাম, ঘৰত বনোৱা বুলি ধৰিবই নোৱাৰি, বৰ সোৱাদ পালো। মই সোমনাথক কৈ থৈছিলো জলফাইৰ মিঠা আচাৰ দিবলৈ, আজি পিছে সি দুবটলহে দিব পাৰিলে, চববোৰ বোলে শেষ হৈ গ'ল, আকৌ বনালেহে দিব পাৰিব। আপোনাৰ ভায়েকেও কিন্তু আচাৰ খাই বৰ ভাল পায়। জানো জানো, মই দুবটল অনাৰ কাৰণ সেইটোৱেই, বিকাশৰ কাৰণে এবটল। নাই নাই, এতিয়া নালাগে, পিছত দিব, এতিয়া অমিতকে দি পঠিয়াওকচোন। ভাল কথা কৈছা, দুটা বটল দেখিলে তোমাৰ ভাগিনেই ক'ব, মা এবটল আচাৰ মামাক দি দিবা, মামাই এই আচাৰটো খাই বৰ ভাল পায়। যোৱাবাৰ তেনেকুৱাহে হ'ল, সি যোৱাৰ পিছত তোমাক এটা বটল দি পঠিওৱা নাছিলো জানো? অঁ তো বাইদেউ, আজি তোৰ কলেজ নাই নেকি? কলেজৰ পৰা আহিলো। আচ্ছা, তোৰ লাডলা বেটাৰ খবৰ কি? কালি সি দুপৰীয়া আহিছিল, ভাত খাই গ'লহি বুলি, মই লগ নাপালো, কিন্তু এওঁৰ আগত মোৰ এসোপামান বদনাম গাই গৈছে বুলি। হয় নেকি? কি ক'লে তোমাক? ক'লে
পুলিশ অফিসারজনক বিয়া করাই মই বলে সাংঘাতিক ভুল করলো। হিমালয়ান ব্লান্ডার, ঘরের ভিতরতে সোমাই থাকিব লাগে, কোনো লাইফ নাই, তাতে এও বলে হরুরে পড়ায় ঘরখনত থাকি ভাল নাপায়, আর এটা পুলিশের চাকরি যেতিয়া সুবিধাই পাইছে ইত্যাদি ইত্যাদি। শুনলি তো, কি গমেই পোৱা নাই তার যে সময় আহি আছে, ছোৱালীজনী চাই সোনকালে তার বিয়াখন পাতি দে, তারপিছত মোর বদনাম গোয়ার পুতক মই তুলিম। তুমি কেনেকৈ পুতক তুলিবা? অমিতর লগত মই আছো নহয়। এয়া চা বাইদেউ, তই ক মই মৰম কৰি কৰি অমিতক বেয়া কৰিলো, এতিয়া ক অজন্তাই তাক বচাব লাগে কিয়? মই গম পাইছো তহঁত দুটাৰ কাৰণে সি বেয়া হৈছে। অমিত, অমিত মা চাওঁ শুনচোন, ইয়াত মই তোৰ পেকিং কৰি মৰিছো আৰু সিফালে তই ভৰি নচুৱাই নচুৱাই টিভি চাই আছ নহয়। ইস্মা, তুমি এইবিলাক কিয় কৰিব লাগে? মই কাপোৰবিলাক ভৰাই ললোহেঁতেন নহয়। চাওঁ চাওঁ গুচা, মই ভৰাম। হ'ব হ'ব, যোৱা পাঁচটা বছৰত তই কোনদিনানো যাবৰ সময়ত নিজৰ কাপোৰ কানি ঠিকমতে ভৰাই পাইছ? সদায় ময়ে চিজিলকে ভৰাই দিব লাগে। এবাৰ তই নিজেই ঠিক কৰি লওঁতে কি হৈছিল মনত নাই? ঠিক আছে তুমিয়ে কৰা মা, মই তোমাক হেল্প কৰি দিওঁ। চা, এইটো জলফাইৰ মিঠা আচাৰ, মই কলেজৰ চকীদাৰীটোৰ পৰা দুটা বটল লৈ আনিছিলোঁ। এটা বটল মামাকো দিব পাৰিলাহেঁতেন মা, মামায়ো জলফাই আচাৰ মোৰ দৰেই ভাল পায়। তই মোক ক'ব নালাগে, কালি আনোতে এবটল দি থৈ আহিছোঁ, এতিয়া এই বটলটো তোৰে বেগটোতে ভৰাই দিছোঁ। চাবি ইয়াত কাপোৰো আছে, কেনেবাকৈ ভাগিবলৈ হ'লে কাপোৰে কানিয়ে একাকাৰ হ'ব। তুমি যেনেকৈহে পলিথিনেৰে মেৰিয়াই দিছা, ভাঙি ঘূৰি হ'লেও একো নহয় মা, আচাৰ আচাৰ হৈ থাকিব। তই ধেমালি কৰিছ নহয়, আজিৰ বাদে কাইলৈ তই বিয়া কৰাব লাগিব, কিয় সৰু ল'ৰাৰ দৰে কথাবোৰ কওঁ বাৰু? চাই লচোন এইখিনিতে ভৰাই দিছোঁ। কি হ'ল মা, তুমি তাৰমানে মই গৈ চাকৰিত জইন কৰালোহে বাচ্চাই আছা নহয়? আৰু কি, বুজিছ অমিত, বয়স মানুহৰ ৰৈ নাথাকে। তই BSc ইয়াত দুবছৰ পঢ়ি আধাতে এৰি বাংগালোৰত ইঞ্জিনিয়াৰিং পঢ়িবলৈ যোৱা নাই জানো? তদুপৰি কিছুমান কাম পিছলৈ পেলাই থলে সময়ত জঞ্জালে দেখা দিয়ে, সেয়ে তোক মই এতিয়াই কৈ থলোঁ, এবছৰৰ ভিতৰত ভাল ছোৱালী এজনী পালে তোলৈ খবৰ দিম আৰু বিয়াৰ এৰেঞ্জ মই কৰি পেলাম, নহ'লে তোৰ চিন্তা মই মনত সদায় লৈ থাকিলে মোৰ হাৰ্ট প্ৰব্লেম আৰু প্ৰেছাৰ দুয়োটাই হ'ব, আৰু তাৰপাছত এদিন তই খবৰ পাবি তোৰ মাৰৰ ষ্ট্ৰ'ক হৈছিল। অ'কে মা, এজ ইউ প্লিজ, তোমাৰ তেনেকুৱা কিবা এটা হোৱাৰ কথা মই ভাবিবই নোৱাৰোঁ, গতিকে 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 কি ক আকৌ? ডোণ্ট বি ৱৰিড মা, আই কেন ছেক্ৰিফাইচ এভৰিথিং ফৰ ইউ, এভৰিথিং মা। অৰ্চনা, কালিয়ে তোমাৰ পৰা মই বিদায় লৈ আহিছিলোঁ, এতিয়া আকৌ তোমালৈ ফোন কৰিবলৈ মন গ'ল। বুজিছা, মোৰ মনটো তোমাৰ ওচৰত সঠিকভাৱে প্ৰকাশ কৰিব পৰা নাই যেন লাগিছে। আচলতে মই বোধহয় এটা অভাৱনীয় পৰিস্থিতিৰ মাজত সোমাই পৰিছোঁ। ময়ো তোমাৰ কথাবোৰ মনৰ মাজতে জুকিয়াই চাইছোঁ, দুখ লাগিছে মোৰ, কিয় এনেকুৱা হয়? সেইটো এটা ডাঙৰ প্ৰশ্ন অৰ্চনা, হয়তো মোৰেই দুৰ্বলতা। নহয়, মই সেইটো কথা ক'ব খোজা নাই, মই মাত্ৰ ভাবিছোঁ মোৰ জীৱনত কিয় এনেকুৱা হ'ল। ৰ'দালি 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 ৰ'দালি।
হেল্ল' অৰ্চনা, কালিয়ে তোমাৰ পৰা মই বিদায় লৈ আহিছিলোঁ। এতিয়া আকৌ তোমালৈ ফোন কৰিবলৈ মন গ'ল। বুজিছা, মোৰ মনটো তোমাৰ ওচৰত সঠিকভাৱে প্ৰকাশ কৰিব পৰা নাই যেন লাগিছে। আচলতে মই বোধহয় এটা অভাৱনীয় পৰিস্থিতিৰ মাজত সোমাই পৰিছোঁ। ময়ো তোমাৰ কথাবোৰ মনৰ মাজতে জুকিয়াই চাইছোঁ। দুখ লাগিছে মোৰ, কিয় এনেকুৱা হয়? সেইটো এটা ডাঙৰ প্ৰশ্ন অৰ্চনা। হয়তো মোৰেই দুৰ্বলতা। নহয়, মই সেইটো কথা ক'ব খোজা নাই। মই মাত্ৰ ভাবিছোঁ মোৰ জীৱনত কিয় এনেকুৱা হ'ল। তোমাক মই দুখ দিলোঁ নহয়? এই মুহূৰ্ত তোমাক ক'ব পৰাকৈ মোৰ ওচৰত মাথো এষাৰ কথাই আছে। কি কথা অৰ্চনা? কি ক'লা? ইটছ নট পচিবল অৰ্চনা। মই আগতে কেতিয়াও অনুভৱ কৰা নাছিলো। বাট নাও আই ফিল ইট। তাৰপিছতো তুমি কৈছা তোমাক পাহৰি যাবলৈ। শুনা অৰ্চনা, এটা নিষ্ঠুৰ সত্য তোমাক মই ক'বই লাগিব। তোমাৰ পৰা জীৱনৰ শ্ৰেষ্ঠ সম্পদ পায়ো মই হয়তো তোমাক একো দিব নোৱাৰিলো। ভৱিষ্যতে তোমাক আকৌ কেতিয়া লগ পাওঁ নাজানো, সেয়ে এতিয়াই কৈ যাওঁ। যেনেকৈ হওক তুমি সুখী হ'ব পাৰিলেই ময়ো সুখ পাম অৰ্চনা। তাতে সুখ পাম অৰ্চনা। অমিত, মই ৰুমতে আছো মা, গৈছো ৰবা। হয়নে? এৰা মহিমা, কি হ'লনো কওকচোন। এই বহাচোন, বহা বহা। তোমাক এটা কথা ক'বলৈ মই পাহৰিয়ে আছো। কি কথানো? আমাৰ ঘৰটোৰ বেৰবোৰত ৰং দিব লাগিব নহয়? লাগিবতো, ৰং নিদিয়াকৈ ঘৰটোত সোমাব নেকি? এইখন ৰঙৰ কেটেলগ চোৱা। ৱাই, এইখন আপুনি ক'ত পালে? আমাৰ ঠিকাদাৰজনে ৰং দিয়া মানুহ এজন লৈ আহিল। নাম তেওঁৰ অনিল বৈশ্য, তেওঁ এইখন দিলে। এইবোৰত জানো বহুত খৰচ নপৰিব। পৰিব, তাৰ মাজতে বচাই মেলি সস্তাতে কৰি দিম বুলি কৈছে। কিন্তু এতিয়া তুমি ৰংটো বাছি দিলে মই কামত আগবাঢ়িব পাৰোঁ। এইবোৰ মই কি চাই দিম? এইবোৰ আপুনি অৰ্চনাকহে দেখুৱাব লাগিছিলে, ছোৱালী মানুহ, তাইহে জানিলেহেঁতেন। তেন্তে তাইকে মাতাচোন। ৰ'ব, কলেজৰ পৰা আহি তাই শুই আছে, বৰ ভাগৰ লাগিছে হেনো। ভাগৰ লাগিছে? এ, তাইতো তেনেকৈ শোৱা ছোৱালী নহয়। ঠিক আছে, তুমি তাইক এইখন দেখুৱাবা। মই এতিয়া চিমেণ্টৰ দোকানলৈ যাওঁ, তাত অলপ পইচা দিব লগা আছে আৰু কেইবেগমান চিমেণ্টো লাগিব, কৈ থৈ আহোঁ। চাহ একাপ খাব নেকি? দিলে বেয়া নাপাওঁ। ৰ'ব তেতিয়াহ'লে। মোৰ একোৱে ভাল নলগা হৈছে গীতা, মাথো অকলশৰে থাকিবলৈ মন যায়। সেইটোৱেইতো আটাইতকৈ মাৰাত্মক বেমাৰ অৰ্চনা। অমিত গুৱাহাটীলৈ আহিল, তোক স্বপ্ন দেখুৱালে, তোক দুখ দি আকৌ বেংগলোৰলৈ গুচি গ'ল। তেনেকুৱা কিবা এটা হ'ব বুলি মইতো অনুমান কৰিছিলোৱেই। বুজিছা অজন্তা, এতিয়ালৈকে মই 11 ছোৱালীক খবৰ কৰিলোঁ, আৰু কিমান কৰিম কোৱা? এতিয়া যে ক'লে ছোৱালীজনীৰ কথা, সেইজনীৰ কথা শুনি মোৰ পচন্দ হৈছে। আমাৰ লগৰ ৰেখা গোস্বামী যে তেওঁ খবৰটো আনিছে। ছোৱালীজনী দেখাই শুনাই ভালেই চাগে। মইতো লগ পোৱা নাই, গ্ৰুপ ফটো এখনতে দেখিছোঁ। গ্ৰুপ ফটো এখনত দেখি আপুনি ছোৱালীজনী পচন্দ হোৱা বুলি কেনেকৈ ক'লে বাইদেউ? ৰেখা গোস্বামীয়ে ভাল বুলিয়ে কৈছে। নাই নাই, আপুনি এবাৰ ভালকে নেদেখাকে লগ নোপোৱাকে আগবাঢ়িবনে? ৰ'দালি ৰ'দা।